তেখেতে কৈছিলে বন্ধ বা থাকিলে আমি যাবলে দিম আৰু সরকারি বন্ধ থাকিলে যাবলে দিম সেইটোতো নহলে 23 জানুয়ারি সুভাষ চন্দ্র বসুর তিথি আছিলে সেইদিনাখনতো গুৱাহাটীত আমাক যাবলে নিদিলে যোৰহাটত আমি 4টা বজাত আহি পাইছোঁ এতিয়া মই পুলিশসকলক সুধিছোঁ যে আমিতো আপোনালোকে তাত দেখা নাই তেখেতসকলে কৈছে যোৰহাটত আমি পুলিশ দেখা নাই বুলি কৈছোঁ তেখেতসকলে কৈছে আমি চিভিল ডেছত আছিলোঁ এতিয়া চিভিল ডেছততো আমি নাজানো কাৰণ ইমান হাজাৰ হাজাৰ লাখ লাখ মানুহ ওলাইছে তাত চিভিল ডেছত পুলিশ কেইজন কিয় থাকিলে মই তেখেতক সুধিছোঁ কাৰণ প্ৰথম আমি আচৰিত পাইছোঁ ৰাহুল গান্ধী ডাঙৰীয়া যেতিয়া 4টা বজাত আহি যোৰহাটত নামিছে কিন্তু নগণ্য অসম পুলিশ আছিলে এই অভিযোগটো যেতিয়া মই আজি তেখেতসকলক কৈছোঁ তেখেতসকলে কৈছে আমি সাফিজান পুলিশ আছিলোঁ বোলো আপোনালোকে যিকেইটা ভিডিঅ' মোক আজি দেখাইছে ইণ্টাৰগেশ্যনৰ সময়ত তাততো পুলিশ দুজন তিনিজন ওলাইছে তেখেতে আমি চিভিল ডেছত আছিলোঁ গতিকে পুলিশ চিভিল ডেছত আছিলে তেওঁ বোলো আপোনালোকে আমাক কণ্ট্ৰল নকৰিলে কেলে আমাক আহি পেলাই সন্মুখত ক'ব লাগিছিলে যে এইফালে নাযাব এইফালে যাওক আমাক আমি মানুহৰ ঠেলা হেঁচাত মানে ছিটিকি পৰিছোঁ মই সুধিছোঁ যে মোৰ কাৰণে কি এনেকুৱা ঘটনা হ'ল যে মোক নন এভেইলেবল দিছে তেওঁলোকে একো মতা নাই তেওঁলোকে একো নাই মতা মই সুধিছোঁ চাওক ভয় সাহসটোতো মই নকওঁ গণতন্ত্ৰত ৰাইজে ভাগ্য বিধতা ৰাইজে চব চাই আছে 3 ঘণ্টা সময় আজি ইলেকশ্যনলৈ 100 দিন আছে এতিয়া যদি দলৰ গোটেই নেতৃবৰ্গ যদি আহি যোৱা থানাত বহি থাকিব লাগে আকৌ 12 তাৰিখে আহিব লাগে যাওঁতে এদিন আহোঁতে এদিন এইটো কি উদ্দেশ্য হৈ আছে ইলেকশ্যন আছে বিহুৰ আগত লোকসভা ইলেকশ্যন শেষ হ'ব বুলি স্বয়ং CMএ কৈ আছে তে দলৰ সভাপতি দলৰ নেতা যোৰহাট জিলা কংগ্ৰেছৰ বেলেগ কাম নাই নেকি MLA বেলেগ কাম নাই নেকি বিৰোধী দলৰ বেলেগ কাম নাই নেকি উদ্দেশ্যটো কি উদ্দেশ্য কংগ্ৰেছক কেনেকৈ বিভিন্ন ধৰণে হাৰাশাস্তি কৰিব পাৰি কেনেধৰণে কাৰণ ইমান যোৰহাটত ক্ৰাইম হৈ আছে চুৰ ডকাইত হৈ আছে এতিয়া থানাখনো অচিজন যদি মোৰ লগত 3 ঘণ্টা 4 ঘণ্টা বহি থাকে মোক 12 তাৰিখে মাতিছে মই আকৌ আহিম কিন্তু মোক যিটো ল'ৰাই মাৰিলে তেওঁ কিয় আধা ঘণ্টা সোধপোষ্ট কৰে মোক 3 ঘণ্টা কৈছে তেওঁক 30 মিনিটটো কৰক তেওঁক 30 মিনিটটো তেওঁ ভূপেন বৰাক মাৰিলে সোধপোষ্ট নহ'ব ভূপেন বৰাৰ ৰাস্তা যোৰহাটৰ ৰাস্তাত মই গৈছিলোঁ কোনো অফিচাৰেতো মোক কোৱা নাই আপুনি এইফালে নাযাব বুলি মই দায়িত্ব লৈছোঁ সভাপতি হিচাপে মোৰ দায়িত্ব ৰাস্তাটো ঠিক আছে মই ভুল কৰি গৈছোঁ কওক কোনোবা যোৰহাটৰ অফিচাৰে মোক কৈছিল নেকি তে ৰাহুল গান্ধী ডাঙৰীয়া জেড কেটেগৰী চিকিউৰিটি থকা মানুহজন যেতিয়া আহিছিলে ৰাস্তা যদি ভুল হৈছে আমাৰ কংগ্ৰেছৰ কোনোবা মানুহক পুলিচে ক'ৰবাত কৈছিল নেকি মই সুধিছোঁ তেওঁলোকক আমিতো আপোনালোকক দেখা নাই সেই কৈছে আমি চিভিল ডেছত আছোঁ চিভিল ডেছত কিয় আছিলে চিভিল ডেছত থাকিলে আমি কেনেকৈ গম পাম কোনজন পুলিচ গতিকে কি ধৰণে এই পৰিকল্পনা হৈছে আৰু ভাৰতীয় ন্যায়যাত্ৰা অসমত অকল হৈছে নেকি মণিপুৰত হৈছে তাত বিজেপি চৰকাৰ নাগালেণ্ডত হৈছে সেইখন বেলেগ চৰকাৰ পশ্চিমবংগত হৈছে বেলেগ চৰকাৰ বিহাৰত হৈ আছে আজি বিজেপি চৰকাৰ অৰুণাচলত গৈছে বিজেপি চৰকাৰ ক'তোতো কেছ মোকৰ্দমা লগা নাই ক'তো প্ৰদেশ কংগ্ৰেছৰ সভাপতিক মাৰপিট কৰা নাই ক'তো বেৰিকেড হোৱা নাই এইটো কি কি প্ৰক্ৰিয়ালে কি কাৰণে এই কামটো হৈছে এইকাৰণেই হৈছে যে দেশৰ ভিতৰতে আটাইতকৈ ভ্ৰষ্টাচাৰী মুখ্যমন্ত্ৰী বুলি ভাৰতীয় ন্যায়যাত্ৰাত অসমৰ মুখ্যমন্ত্ৰীৰ প্ৰকৃত চৰিত্ৰ প্ৰকৃত কাম কাজ আমি ৰাইজৰ সন্মুখত উন্মোচিত কৰিবলৈ আমি সফল হৈছোঁ সেইকাৰণে তেওঁলোকে ভাবিছে যে এই কথাটো যদি বাৰে বাৰে কংগ্ৰেছে কৈ থাকে ৰাইজে যদি এই কথাটো গ্ৰহণ কৰি লয় কাৰণ এই ধৰণৰ ভ্ৰষ্টাচাৰী শাসনৰ কাৰণেই কৰ্ণাটকত বিজেপি চৰকাৰ হাৰিছে এই ধৰণৰ ভ্ৰষ্টাচাৰৰ কাৰণে তেলেংগানাত বিজেপি মুখ্যমন্ত্ৰী অপসাৰিত হৈছে কি কয় আপোনাৰ ত্ৰিপুৰাত এই ভ্ৰষ্টাচাৰত নিমজ্জিত হোৱাৰ কাৰণে বিজেপিয়ে মুখ্যমন্ত্ৰী বদলাবলৈ বাধ্য হৈছিলে আৰু অসমত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই ৱেটিঙত আছে যিকোনো সময়ত শপত গ্ৰহণ কৰিবলৈ গতিকে তেওঁ কংগ্ৰেছৰ মুখ বন্ধ কৰিব বিচাৰিছে থানাত সোধপোছ কৰা বা বিষয়াকেইজনক মই বেলেগ একো বেয়া পাবলগীয়া কথা নাই ঠিক আছে সোধপোছ কৰিছে ভিডিঅ' দেখাইছে সুধিছে এইখিনি ঠিক আছে কিন্তু বাৰে বাৰে ফোন আহে এই যি কাৰণে ইমান দীঘলীয়া হৈছে ফোন আহে খুব কোনে কৈছে মই নাজানো কিন্তু ফোন আহে তেখেতে মোৰ আগত নাপাতে ওলাই যায় মই সুধিছোঁ যে কি কাৰণে মইতো কোনো মানুহ মৰা নাই মোক কোনো পুলিচে বাধা দিয়া নাই যোৰহাটত
মোক কিয় নন বেলেবল দিছে তেতিয়া তেওঁলোকে নেমাতে আৰু যিহেতু তাৰ আৰু কি বেৰিকেড নাছিলে বা আপোনালোকৰ কোনো বাধা দিয়া নাছিলে আৰু সেই পথৰ বিষয়ে আপোনালোকে হয়তো জনাও নাছিলে সেই সন্দৰ্ভত আপুনি আৰক্ষীক সুধিছিলেন নাই আজি নহয় মোক কৈছোঁ যে দুজন পুলিচেতো মই যিটুকুৰা জেগাত আপোনালোকে আইন ভঙা বুলি কৈছে তাত দুজন পুলিচে আকৌ মোক কৈছে বৰাচা আহিলে নেকি বুলি যাক আপোনালোকে সেই চাৰিটা বজাত চাৰে চাৰিটাত মোটাইম কৈছিলে মাতি আনক তেওঁলোকে আকৌ মোক মাতহে দিছে যি দুজন পুলিচ মই দেখিছোঁ ৰাস্তাত চাৰিআলিটোত মই যেতিয়া দেৱব্ৰত শইকীয়া ডাঙৰীয়া আমি গৈ আছোঁ তেতিয়া মোক মাতিছে বৰা ছাৰ আহিলে এনেকৈ বুলি মাতিছে আপোনালোকে মাতক সেই সময়ত যদি আপোনালোকক বাধা দিলেহেঁতেন এনে পৰিস্থিতি নিছিলে বাধা দিয়াই নাই মই সুধিছোঁ তেওঁলোকে কৈছে আমি চিভিল ডেছত মোক আপোনালোকে মেজিষ্ট্ৰেট আৰু এজন ছিনিয়ৰ অফিচাৰ ৰাখিব লাগিছিলে কৈছে আমাৰ অফিচাৰ আছে চিভিল ডেছত আছে আছে যদি চিভিল ডেছত আছে যদিও আমাক কোনো কোৱা নাই নিশ্চিতভাৱে জেড কেটেগৰী মানুহ এজন আহোঁতে যদি এনেকৈ নেগলেক্ট কৰে তেওঁ জীৱনৰ নিৰাপত্তাৰ দায়িত্ব অসম চৰকাৰ নহয় নেকি হিমন্ত বিশ্ব শৰ্মাই ৰাহুল গান্ধী ডাঙৰীয়াক বেয়া পায় সেইটো আমি জানো সেইকাৰণে কি অসম পুলিচে বেয়া পায় নেকি ময়ো কাৰোবাক কাইলৈ বেয়া পাব পাৰোঁ সেইকাৰণে কি চবেই বেয়া পাব নেকি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ভাল পোৱা বেয়া পোৱা মতে অসম পুলিচ চলিব নেকি অসম পুলিচে অসম পুলিচ মেনুৱেল মতে চলিব পুলিচৰ ৰুল মতে চলিব তেখেতসকলক আমাৰ গাঁতটো অশোক স্তম্ভ নাই ডিজিপি ডাঙৰীয়াৰ ড্ৰেছত অশোক স্তম্ভ আজি থানাত কি কি কৰিলে থানাত সোধপোছ কৰা বা বিষয়াকেইজনক মই বেলেগ বেয়া পাবলগীয়া কথা নাই ঠিক আছে সোধপোছ কৰিছে ভিডিঅ' দেখাইছে সুধিছে এইখিনি ঠিক আছে কিন্তু বাৰে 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 ফোন আহে এই যি কাৰণে ইমান দীঘলীয়া হৈছে কি কাৰণে মইতো কোনো মানুহ মৰা নাই মোক কোনো পুলিচে বাধা দিয়া নাই যোৰহাটত মোক কিয় নন ভেলিবল দিছে তেতিয়া তেওঁলোকে নেমাতে আৰু যিহেতু তাত আৰক্ষী বেৰিকেড নাছিলে আপোনালোকক কোনো বাধা দিয়া নাছিলে আৰু সেই পথৰ বিষয়ে আপোনালোকে হয়তো জনাও নাছিলে সেই সন্দৰ্ভত আপুনি আৰক্ষীক সুধিছিলেন নাই আজি নহয় মোক কৈছোঁ যে দুজন পুলিচেতো মই যিটুকুৰা জেগাত আপোনালোকে আইন ভঙা বুলি কৈছে তাত দুজন পুলিচে আকৌ মোক কৈছে বৰাচা আহিলে নেকি বুলি যাক আপোনালোকে সেই চাৰিটা বজাত চাৰে চাৰিটাত মোটাইম কৈছিলে মাতি আনক তেওঁলোকে আকৌ মোক মাতহে দিছে যি দুজন পুলিচ মই দেখিছোঁ ৰাস্তাত চাৰিআলিটোত মই যেতিয়া দেৱব্ৰত শইকীয়া ডাঙৰীয়া আমি গৈ আছোঁ তেতিয়া মোক মাতিছে বৰা ছাৰ আহিলে এনেকৈ বুলি মাতিছে আপোনালোকে মাতক সেই সময়ত যদি আপোনালোকক বাধা দিলেহেঁতেন এনে পৰিস্থিতি নিছিলে বাধা দিয়াই নাই মই সুধিছোঁ তেওঁলোকে কৈছে আমি চিভিল ডেছত মোক আপোনালোকে মেজিষ্ট্ৰেট আৰু এজন ছিনিয়ৰ অফিচাৰ ৰাখিব লাগিছিল কৈছে আমাৰ অফিচাৰ আছে চিভিল ডেছত আছে আৰু চিভিল ডেছত আছে যদিও আমাক কোনো কোৱা নাই আৰু দেৱব্ৰত শইকীয়া ডাঙৰীয়া আৰক্ষীৰ ওপৰত তদন্ত কৰাৰ কথা কৈছে নিশ্চিতভাৱে জেড কেটেগৰী মানুহ এজন আহোঁতে যদি এনেকৈ নেগলেক্ট কৰে তেওঁ জীৱনৰ নিৰাপত্তাৰ দায়িত্ব অসম চৰকাৰ নহয় নেকি হিমন্ত বিশ্ব শৰ্মাই ৰাহুল গান্ধী ডাঙৰীয়াক বেয়া পায় সেইটো আমি জানো সেইকাৰণে কি অসম পুলিচে বেয়া পায় নেকি ময়ো কাৰোবাক কাইলৈ বেয়া পাব সেইকাৰণে কি চবেই বেয়া পাব হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ভাল পোৱা বেয়া পোৱা মতে অসম পুলিচ চলিব নেকি অসম পুলিচে অসম পুলিচ মেনুৱেল মতে চলিব পুলিচৰ ৰুল মতে চলিব তেখেতসকলক আমাৰ গাঁতটো অশোক স্তম্ভ নাই ডিজিপি ডাঙৰীয়াৰ ড্ৰেছত অশোক স্তম্ভ থাকে যোৰহাটৰ আই পি এছ এছ পি ডাঙৰীয়াৰ পোচাকত অশোক স্তম্ভ আছে মুখ্যমন্ত্ৰীৰ ড্ৰেছতো অশোক স্তম্ভ নাই তে অশোক স্তম্ভ দিয়াৰ অৰ্থটো কি তেখেতসকল হৈছে জনসাধাৰণৰ গভৰ্ণমেণ্ট ছাৰ্ভেণ্ট পাব্লিক ছাৰ্ভেণ্ট নট ছাৰ্ভেণ্ট অফ বিজেপি নেকি বিৰোধী দলৰ বেলেগ কাম নাই নেকি উদ্দেশ্যটো কি উদ্দেশ্য কংগ্ৰেছক কেনেকৈ বিভিন্ন ধৰণে হাৰাশাস্তি কৰিব পাৰি কেনেধৰণে কাৰণ ইমান যোৰহাটত ক্ৰাইম হৈ আছে চুৰ ডকাইত হৈ আছে এতিয়া থানাখনৰ অচিজন যদি মোৰ লগত 3 ঘণ্টা 4 ঘণ্টা বহি থাকে বাকী যোৰহাটত থকা লাখ লাখ মানুহৰ অৱস্থাটো কি মানসিক চাপটোতো আমি একো এইটো এনেকুৱাটো ইয়াতে বহুত ডাঙৰ চাপ আমি জীৱনত পাইছোঁ আৰু ইমানখিনি চাপ ল'ব নোৱাৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি আসনতো বহিব নালাগে মানসিক চাপটো লৈ চিন্তা কৰা নাই সময়ৰ চাপটো আছে সময় যদি মই সপ্তাহটোত 48 ঘণ্টা সময় যদি পুলিচক দিবলগীয়া হয় তে মই দল পৰিচালনা কেনেকৈ কৰিম ৰাজ্যৰ মাজলৈ কেতিয়া যাম মোৰ ব্লকবিলাকলৈ জিলাবিলাকলৈ কেতিয়া যাম কাৰণ আপোনালোকে মোক ছ'চিয়েল মিডিয়াতো দেখি থাকে মইতো এটা দিনো বহি নাথাকোঁ আজি দলপতি দিনটো মোৰ লগত আহি বহি আছে বাকী কাম কেতিয়া কৰিব এতিয়া কি উদ্দেশ্য কি ষড়যন্ত্ৰ এইটোত মই পুলিচক জগৰীয়া নকৰোঁ কিন্তু মই পুলিচকো আহ্বান জনাম যে আপোনালোক বিজেপি পুলিচ নহ'ব আপোনালোক অসম পুলিচ হওক আৰু এটা কথা কি কৰোঁ আপোনাৰ আপোনাৰ লগত একেলগে ৰাণা গোস্বামীক আজি মাতিছিলে ৰাণা গোস্বামীৰ লগত আপুনি কিবা বাৰ্তালাপ কৰিছিলে তেখেতক কথা পাতিছোঁ তেখেতক গা বেয়া বুলি কৈছে গা বেয়া বুলি কৈছে হ'ব